ND24 Durga Puja Quiz Contest 2023. Aajir Prashna: Brahma Vaivarta Puranor Mote Durga Pujar Pravartak Kun? Option A: Arjun. Option B: Sri Krishna. Option C: Abhimanyu. Option D: Yudhishthir. শুদ্ধ অপশ্যনটি আমালৈ SMS অথবা WhatsAppৰ জৰিয়তে প্ৰেৰণ কৰক আৰু হৈ পৰক লাকি বিজেতা। আমাৰ নম্বৰ 7099044894। উত্তৰ পঠিওৱাৰ সময়সীমা দেওবাৰে দিনৰ 12 বজালৈ। ND24 দুৰ্গা পূজা কুইজ কনটেষ্ট 2023 সহযোগ কৰিছে সোহম শপি, সোহম এম্পৰিও, সিগমা স্পাইসেস, হংস বাহিনী, ডেটামেশ্যন, স্ট্রিক্স। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।